2024 অনুষ্ঠিত হ'ব দেশৰ সাধাৰণ নিৰ্বাচন ইতিমধ্যে নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে শাসকীয় বিজেপি নিৰ্বাচনলৈ এতিয়াও দুবছৰ আছে যদিও বিৰোধী দখলত থকা সমষ্টিসমূহ নিজৰ হাতলৈ আনিবলৈ এতিয়াৰ পৰা ৰণকৌশল প্ৰস্তুত কৰিছে বিজেপিয়ে বৰ্তমান বিজেপিৰ দখলত আছে দেশৰ 301টা লোকসভা সমষ্টি বিৰোধী দখলত আছে 144টা সমষ্টি আৰু এই সমষ্টিসমূহ বিজেপিৰ হাতলৈ অনাৰ বাবে ৰণকৌশল প্ৰস্তুত কৰিছে গেৰুৱা দলটোৱে অসমৰ নগাঁও কলিয়াবৰ বৰপেটা ধুবুৰী আৰু কোকৰাঝাৰ বিৰোধীৰ হাততে আছে নগাঁও কংগ্ৰেছৰ প্ৰয়োজন বৰদলৈ কলিয়াবৰত কংগ্ৰেছৰ গৌৰৱ গগৈ বৰপেটাত কংগ্ৰেছৰ আব্দুল খালে কোকৰাঝাৰত নৱকৰণীয়া আৰু ধুবুৰীৰ ইউডিএফৰ সভাপতি বদৰুদ্দিন আজমৰ হাতত আছে এই পাঁচটা সমষ্টি বিৰোধীৰ পৰা নিজৰ হাতলৈ অনাৰ বাবে ৰণনীতি প্ৰস্তুত কৰিছে বিজেপিয়ে কলিয়াবৰ উদ্ধাৰৰ বাবে দায়িত্ব অৰ্পণ কৰা হৈছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক নগাঁও উদ্ধাৰ দায়িত্ব দিয়া হৈছে সাংসদ কামাখ্যা প্ৰসাদ তাছাক কোকৰাঝাৰ দায়িত্ব দিয়া হৈছে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীক ধুবুৰী উদ্ধাৰ দায়িত্বত আছে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা দুই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ৰামেশ্বৰ তেলীক চলিত মাহতে ৰোডমেপ তৈয়াৰ কৰাৰো দায়িত্ব অৰ্পণ কৰিছে কেন্দ্ৰীয় নেতৃত্বই আমাৰ গোটেই চৈধ্যটাত ভাৰতীয় জনতা পাৰ্টি খেলিব তেনেকুৱা কথা নাই ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটেই হ'ব কিন্তু ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটে আমি চৈধ্যটাতে যে প্ৰতিদ্বন্দ্বিতা কৰিম সেইটো 100% চিয়'ৰ আৰু এনেকুৱা কোনোবা এটা ধৰি লওক লোকসভা সমষ্টিত আমাৰ মিত্ৰজোঁটে অসম গণ পৰিষদে বা UPPL দলে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে কিন্তু সেই সমষ্টিটোক আমি ভাৰতীয় জনতা পাৰ্টিৰ সাংগঠনিক শক্তি বৃদ্ধি নকৰিম তেনেকুৱা কথা নাই আমি ভাৰতীয় জনতা পাৰ্টিৰ সংগঠন শক্তি আমি সকলো গোটতে আমি বুথ স্তৰতে আমি শক্তিশালী কৰিম ৰাষ্ট্ৰীয় সমিতি এতিয়া কেন্দ্ৰীয় মন্ত্ৰীসকলক আকৌ দিছে দায়িত্ব এতিয়া মই যিমানটো গম পাওঁ কিৰেণ ৰিজিজু ডাঙৰীয়া কেনেকৈ নগাঁও কলিয়াবৰকে ধৰি এনেকেধৰণে দহটামান সমষ্টিৰ দায়িত্ব দিছে তাৰপিছত তেলী ডাঙৰীয়াৰ ভাগত কোকৰাঝাৰ আৰু শ্বিলং এই দুটা সমষ্টি পৰিছে বুলি মই জানো বিশেষকৈ আমাৰ 9টা লোকসভা সমষ্টিটো আমাৰ সাংসদসকল আছেই বাকী যি 5টা লোকসভা সমষ্টিত আমাৰ সাংসদ নাই লোকসভাৰ সাংসদ নাই তাত আমাৰ ৰাজ্যসভাৰ সাংসদসকলক দায়িত্ব দিয়া হৈছে বিশেষকৈ কলিয়াবৰ লোকসভা সমষ্টিত আমাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া নগাঁও লোকসভা সমষ্টিত ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া ধুবুৰী লোকসভা সমষ্টিত পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া কোকৰাঝাৰ লোকসভা সমষ্টিত আমাৰ সাংসদ ভুৱনেশ্বৰ কলিতা ডাঙৰীয়া আৰু বৰপেটা লোকসভা সমষ্টিতো আমাৰ ঠিক তেনেকৈ ধৰণে দায়িত্ব দিয়া হৈছে ধুবুৰী বৰপেটা দুয়োটা পবিত্ৰ মাৰ্ঘেৰিটাই দায়িত্ব পালন কৰিছে আমি 14খন আসনৰ পৰিকল্পনা আগবাঢ়িছোঁ কাৰণ যিহেতু 3,50,00,000 মানুহৰ আশীৰ্বাদ আছে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তথা আমাৰ অসম প্ৰদেশ বিজেপিৰ প্ৰতি নৰেন্দ্ৰ মোদীদেৱৰ প্ৰতি আস্থা আছে গতিকে আমি 14খন আসনৰ লক্ষ্যৰে আমি আগবাঢ়িছোঁ আৰু আজিৰ তাৰিখত সংখ্যালঘু ব্যক্তিসকল যিটো আমাক কোৱা হৈছে আপোনালোকে সুধিছেই যে তেখেতসকলেও গম পাইছে যে অপপ্ৰচাৰৰ বিপৰীতে গৈ আচলতে আজিৰ তাৰিখত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু নৰেন্দ্ৰ মোদীদেৱৰ হাত শক্তিশালী কৰিলেহে প্ৰতিটো ধৰ্মৰ প্ৰতিটো বৰ্ণৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ সামগ্ৰিক এটা সমন্বয়ন হ'ব এই কথাটোত পতিয়ন গৈছে গতিকে তাৰ ফলাফল আমি মিউনিচিপেল কৰ্পৰেশ্যন ইলেকশ্যন টাউন কমিটি ইলেকশ্যন বিভিন্ন নিগানী বিভিন্ন আমাৰ পৰিষদীয় নিৰ্বাচনত আমি তাৰ ফল চাওক ভাৰতীয় জনতা পাৰ্টিৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল মিত্ৰ শক্তিৰ প্ৰতি থকা আস্থা বিশ্বাস পাৰস্পৰিক বুজাবুজি উদাহৰণস্বৰূপে আপুনি মহাৰাষ্ট্ৰতে চাওক মহাৰাষ্ট্ৰত আমাৰ কিমান আসন থকা স্বত্বেও আমি শিৱসেনাৰ প্ৰতি তাৰপিছতো আমাৰ মুখ্যমন্ত্ৰীত্বৰ পদ এৰিছোঁ গতিকে সেই কথাখিনিতে 303খন আসন থকাৰ পিছতো প্ৰতিটো ক্ষুদ্ৰ সৰু বৰ প্ৰতিটো